ফ্লিপকাৰ্টৰ পৰা কিতাপটো আহিলে চইলেণ্ট ভইচেছ আৰু অসমৰ সাধাৰণ জ্ঞান বুলি কিতাপটো চাই লওঁ যে ফ্লিপকাৰ্টৰ পৰা আনবক্সিং কৰিছোঁ এণ্ড আপোনালোকক দেখুৱাই দিছোঁ সেইটো হয় চইলেণ্ট ভইচেছ আৰু আছামিজ এডিশ্যন হয় অসমৰ সাধাৰণ জ্ঞানৰ পৰিচয় আপোনালোকক মই চিলেবাছো দেখুৱাই দিছোঁ কি কিনো আছে কণ্টেণ্টছত আছে বহুত আছে দেখোন আছামৰ বিষয়ে আছে মানে 2022 আৰু 23ৰ কাৰেণ্ট এফেয়াৰো আছে আপোনালোকে দেখিছোঁ ইফালে চিলেবাছকেইটা আহিছে বেয়া নহয় কিতাপটো বাৰু দেই ভাল বহুত ভাল মানে কিতাপ আমাৰ গভৰ্ণমেণ্ট এক্সামৰ কাৰণে